আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। Hello everyone, I'm a question to Hurisaja. What is the number of tetrahedral voids in a unit cell of a cubic close-packed structure? The cubic close-packed structure, our number of tetrahedral voids kiman hoy? Tetrahedral void to amar ki hoy? The empty space between four spheres. So, tinta sphere amar প্লেন অফ দ্য পেপাৰত থাকিব আৰু এটা স্পিয়াৰ সিহঁতৰ ওপৰত থাকে আৰু এই চাৰিটা স্পিয়াৰৰ মাজত যোনটো আমাৰ এম্পটি স্পেচ থাকিব যোনটো আমাৰ এটা খালি জেগা থাকিব সেইটোৱে আমাৰ হ'ব টেট্ৰাহিড্ৰেল ভয়ড। চ' আমাক টেট্ৰাহিড্ৰেল ভয়ড ওলাব কৈছে ফৰ CCP structure. CCP structure tamar ki effective number of atoms kiman hoy? That is Z tamar kiman hoy? Z would be equal to 4. So amak eta ami ulabo lage number of tetrahedral voids. Amar CCP structure amar atoms bur kot kot present thake. আমাৰ এটমছৰ প্ৰেজেণ্ট থাকিব কৰ্ণাৰত আৰু কৰ্ণাৰত প্ৰেজেণ্ট থাকে আৰু কিছুমান আমাৰ প্ৰেজেণ্ট থাকিব ফেচত। সিহঁতৰ মাজত যোনটো আমাৰ এম্পটি স্পেচ থাকিব যোনটো আমাৰ ভয়েড ফৰ্ম হ'ব সেইটোৱে আমাৰ কি হ'ব টেট্ৰাহিড্ৰেল ভয়েড। চ' আমাৰ টেট্ৰাহিড্ৰেল ভয়েড কিমান থাকিব? আমাৰ কৰ্ণাৰ্ছ কেইটা থাকে 8টা আৰু গোটেইকেইটা কৰ্ণাৰত আমাৰ কণ্ট্ৰিবিউচন কিমান হ'ব টেট্ৰাহিড্ৰেল ভয়েডৰ? এটা কাৰণ এটাও এটাৰ লগত শ্বেয়াৰ কৰা নাই, চ' ইট উইল বি 8 × 1। চ' আমাৰ টেট্ৰাহিড্ৰেল ভয়েড কিমান হ'ব? 8। অ'কে, থেংক ইউ।